বাজেট সেশনটো আমাৰ অসম বিধানসভাৰ বাজেট অধিৱেশন অহা ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখৰ পৰা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখৰ পৰা বাজেট অধিৱেশন হ'ব আৰু আজি কেবিনেটে এই বাজেট অধিৱেশন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সম্পৰ্কে আমাৰ অধ্যক্ষ মহোদয় জনাব আৰু ৰাজ্যপালৰ সন্মতি সাপেক্ষে ইয়াৰ নটিফিকেশ্যন ইছ্যু হ'ব। এই বছৰৰ বাজেট সেশনটো আমাৰ অসম বিধানসভাৰ বাজেট অধিৱেশন অহা ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখৰ পৰা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখৰ পৰা বাজেট অধিৱেশন হ'ব আৰু আজি কেবিনেটে এই বাজেট অধিৱেশন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সম্পৰ্কে আমাৰ অধ্যক্ষ মহোদয় জনাব আৰু ৰাজ্যপালৰ সন্মতি সাপেক্ষে ইয়াৰ নটিফিকেশ্যন ইছ্যু হ'ব।